আছে শিক্ষা মন্ত্রী গৰাকী জনাত পৰিভাষা বিলাক শব্দার্থ অসমীয়া ভাষাটো হে শব্দ সকলো ভাৰতীয় ভাষালৈ এই শব্দ বিলাক অনুবাদ কৰা এই শব্দ সৃষ্টি কৰা ইয়াৰ এটা ডাঙৰ অনুখিলন চলি আছে গতিকে ই অসম্ভৱ নহয় সম্ভৱপৰ নিশ্চিতভাৱে হ'ব কিন্তু এই ক্ষেত্ৰত মুটকো ওপৰৰ কৰ্তৃত্বই সিদ্ধান্ত গ্ৰহণ কৰিব মোৰ হাতত ইমান তথ্য নাই না নাজানো মই সেইটো মোৰ হাতত তথ্য নাই আৰু এনেও আমাৰ চিকিৎসা শিক্ষা যিটো চিকিৎসা শিক্ষাটো আমাৰ শিক্ষা বিভাগৰ অধীনত নহয় এইটো আমাৰ স্বাস্থ্য বিভাগৰ অধীনতে তাতে নতুন এটা ডাইৰেক্টৰেট আছে ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন যিটো শিক্ষা বিভাগৰ অধীনত নাথাকে চক মোৰ তালৈ যদি এইবিলাক লৈ পেলাই মোৰ তাত শ শ মেছেজ আহে আদৰণি জনাই অহা মেছেজৰ সংখ্যাই 90% অধিক মানুহে খুব ভাল পাইছে আৰু এটা কাৰণ বুজিব লাগিব যে কিয় তৃতীয় শ্ৰেণী কাৰণ আমাৰ যিটো ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 ইয়াৰ অধীনত আমি আগৰ 10+2 শিক্ষাৰ ঠাইত এতিয়া 5+3+3+4 এতিয়া 5টো হৈ গ'ল বুনিয়াদী স্তৰ যিটো প্ৰথম 5 তাতে তিনিটা শ্ৰেণী থাকিব যিটো নামকৰণ কৰা নাই ক খ গ অংগনবাদী 3 বছৰৰ পৰা 6 বছৰলৈকে 6 বছৰত আৰম্ভ হ'ব ক্লাছ 1 আৰু ক্লাছ 2 তো এই 5টা শ্ৰেণীক লৈ পেলাই হ'ল বুনিয়াদী বা ফাউণ্ডেশ্যনটো তাৰ পাছৰ যিটো স্তৰটোৰ নামটো হ'ল প্ৰস্তুতি বা প্ৰিপেৰেশ্যন সেইটোত থাকিব 3, 4, 5 এতিয়া প্ৰস্তুতি বুলি যে কোৱা হ'ল কিহৰ প্ৰস্তুতি প্ৰিপেৰেশ্যন যে কিহৰ প্ৰিপেৰেশ্যন প্ৰিপেৰেশ্যন ফৰ ছেকেণ্ডেৰী এডুকেশ্যন মাধ্যমিক শিক্ষাৰ প্ৰস্তুতিটো ক্লাছ 3, 4, 5 হ'ব এতিয়া মাধ্যমিকত যিহেতু আমাৰ যিখিনি বিষয় আছে তাৰ প্ৰিপেৰেশ্যনটো আমি ক্লাছ 3 কৰিব লাগিব সেইকাৰণে আমি ক্লাছ 3 পৰাই আমি 2টা বিষয় ইংৰাজীত আৰু 2টা বিষয় আমি যিহেতু এডিশ্যনেল অসমীয়া আমি দিছোঁ অসমীয়া 2টা বিষয় বা অসমীয়া বা বড়ো বা বেংগলী মাধ্যমত সেইটো হ'ল বুৰঞ্জী আৰু ভূগোল ভূগোলৰ লগত পৰিৱেশ অধ্যয়নটো থাকিব আৰু বুৰঞ্জীৰ লগত ৰাজনীতি মূলতঃ ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰাম তাৰ ভাৰতৰ সংবিধান আইন নীতি নিয়ম এইখিনি সন্নিৱিষ্ট হ'ব অৰ্থাৎ হিষ্ট্ৰী আৰু চিভিক্স একেলগে থাকিব জিঅ'গ্ৰাফী আৰু এনভাইৰনমেণ্টেল ষ্টাডিজ সেইটো একেলগে থাকিব আৰু 2টা বিষয় সম্পূৰ্ণৰূপে অসমীয়াত হ'ব তো অসমীয়াত আগতে অকল সমাজ অধ্যয়ন পঢ়িছিলে বা বড়োত অকল সমাজ অধ্যয়ন আছিলে এতিয়া মাতৃভাষা মাধ্যমত ওপৰঞ্চি 2টা বিষয় মানে এটাৰ ঠাইত এতিয়া 2টা বিষয় ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰিব ইয়াৰ জৰিয়তে আমাৰ মাতৃভাষাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলে ইংৰাজী ভাষাটো শিকি যোৱা সৰুৰ পৰা শিকি যোৱাৰ সুযোগ সুবিধা পাব অন্যথা হঠাৎ গৈ একাদশ শ্ৰেণীত বা হঠাৎ ডিগ্ৰীত তেওঁলোকে ইংৰাজীত পঢ়িব লগা হ'লে তেওঁলোকৰ বহুত অসুবিধা হয় ছাত্ৰ ছাত্ৰীসকলৰ লগত আমি ৰাতিয়ে দিনে কথা পাতি থাকোঁ তেওঁলোকে আমাক জনাইছে যে আমাৰ এইটোৱে অসুবিধা যে আমি হঠাৎ 10লৈকে মাতৃভাষাত পঢ়িলোঁ 11ত হঠাৎ আমাৰ ইংৰাজী আহি যাব লাগে তেতিয়া আমাৰ অসুবিধা হয় বা ডিগ্ৰীত আমাৰ অসুবিধা হয় সেইকাৰণে ক্ৰমান্বয়ে আমি সৰুৰ পৰা মাতৃভাষাৰ লগে লগে ইংৰাজী ভাষা শিক্ষাটো গুৰুত্ব দিছোঁ ক'তো এখনো মাতৃভাষাৰ শিক্ষানুষ্ঠান আমাৰ বন্ধৰ কোনো পৰিকল্পনা নাই মাতৃভাষা প্ৰত্যাহাৰ কৰাৰো আমাৰ সিদ্ধান্ত নাই কিন্তু মাতৃভাষা শিক্ষাক বৰঞ্চ আৰু শক্তিশালী কৰাৰহে সিদ্ধান্ত লৈছোঁ সেইকাৰণে আমি বুৰঞ্জী আৰু ভূগোল মাতৃভাষাত আমি শিকাম বিজ্ঞান আৰু গণিত আমি ইংৰাজী ভাষাত শিকাম যাতে মাতৃভাষা আৰু